খম্বাখিলি দিবলৈ সু বিগ ব্রেকিং নিউজ। যিসকল মানুহৰ নাম পি এম কিষাণ আঁচনিত অন্তৰ্ভুক্ত হৈ আছে, সেইসকল মানুহে যদি পি এম কিষাণ আঁচনিৰ 14 নম্বৰ কিস্তিৰ ধন নিজৰ নিজৰ বেংক একাউণ্টত লাভ কৰিব বিচাৰে, তেন্তে 19 জুলাইৰ ভিতৰতে কৰিব লাগিব এখন বিশেষ কাম। অসম চৰকাৰৰ ফালৰ পৰা এখন ডাঙৰ আপডেট লৈ অহা হৈছে। অসম চৰকাৰে পি এম কিষাণ আঁচনিৰ 14 নম্বৰ কিস্তি ধন হিতাধিকাৰীসকলৰ বেংক একাউণ্টলৈ সোমাই দিয়াৰ কাৰণে এইখন ব্যৱস্থা কৰিছে। তো আপোনালোকৰ নাম যদি পি এম কিষাণ আঁচনিত অন্তৰ্ভুক্ত আছে, তেন্তে 14 নম্বৰ কিস্তি ধন পাবলৈ অসম চৰকাৰে কি কৰিব দিছে জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা একলৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো অসম চৰকাৰৰ ফালৰ পৰা স্ক্ৰীণত চৰধৰণে এখন আপডেট প্ৰদান কৰা হৈছে। ইয়াতে কি লিখা আছে পঢ়ি শুনাই দিছোঁ। ইয়াতে লিখা আছে, আমাৰ কৃষি, আমাৰ কৃষক, আমাৰ অসম, কৃষক ৰাইজৰ জ্ঞাতাৰ্থে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি পি এম কিষাণ আঁচনিৰ তালিকাভুক্ত যোগ্য কৃষকসকলৰ বাবে শুভ সংবাদ। পি এম কিষাণ আঁচনিৰ 14 নং কিস্তি ধন লাভ কৰাৰ সহায় হোৱাকৈ পি এম কিষাণৰ বিশেষ শিবিৰ তাৰিখ 12-19 জুন 2023 অসম চৰকাৰৰ ফালৰ পৰা পি এম কিষাণ আঁচনিৰ 14 নম্বৰ কিস্তি ধন প্ৰদান কৰিবলৈ এখন বিশেষ শিবিৰৰ আয়োজন কৰিছে। তো তাৰিখ দিছে 12-19 জুন। তো 12-19 জুনৰ ভিতৰত কিন্তু অসম চৰকাৰে এখন বিশেষ শিবিৰ পাতিব। এই শিবিৰৰ জৰিয়তে কিন্তু পি এম কিষাণৰ 14 নম্বৰ কিস্তি ধন হিতাধিকাৰীসকলে কেনেকৈ লাভ কৰিব ইয়াতে কৈ দিব। তাৰপিছত লিখা আছে, প্ৰতিখন জিলাত অনুষ্ঠিত হ'বলগীয়া পি এম কিষাণৰ বিশেষ শিবিৰ নিৰ্দিষ্ট স্থানসমূহৰ বিষয়ে জানিবলৈ জিলা উপায়ুক্তৰ কাৰ্যালয়, ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়, জিলা কৃষি বিষয়াৰ কাৰ্যালয়, মহকুমা কৃষি বিষয়াৰ কাৰ্যালয়, কৃষি সখী গাঁও প্ৰধানৰ সৈতে যোগাযোগ কৰিব লাগিব। তাৰপিছত কৈছে, শিবিৰলৈ আহোঁতে কৃষক ৰাইজে লগত লৈ আহিব লাগিব কেইখনমান নথি পত্ৰ। তো আপোনালোকে শিবিৰলৈ যোৱাৰ সময়ত এইকেইখন নথি পত্ৰ লগত লৈ যাব। প্ৰথমে কোৱা হৈছে নিজৰ আধাৰ কাৰ্ড, তাৰপিছত কোৱা হৈছে পূৰ্বে পি এম কিষাণ আঁচনিৰ অধীনত ধন লাভ কৰা বেংকৰ পাছবুক, তাৰপিছত কোৱা হৈছে আধাৰ সংলগ্ন থকা মোবাইল নাম্বাৰ, এই 3টা প্ৰমাণ পত্ৰ কিন্তু আপোনালোকৰ লৈ যাব লাগিব। তাৰপিছত কোৱা হৈছে শিবিৰত উপলব্ধ সুবিধাসমূহ, আপোনালোকে শিবিৰত যোৱাৰ পিছত কি কি সুবিধা লাভ কৰিব এই বিষয়ত অসম চৰকাৰে কৈছে, সমূহীয়া সেৱা কেন্দ্ৰ চি এইচ চিৰ জৰিয়তে বায়'মেট্ৰিক ই কে চিৰ সুবিধাৰ লগতে জিলা প্ৰশাসনৰ দ্বাৰা নিয়োজিত কৃষি সখী, কৃষি বিভাগৰ বিষয়া কৰ্মচাৰীৰ সহায়ত ই কে ৱাই চিৰ কাম সম্পন্ন কৰিব। তাৰপিছত কোৱা হৈছে শিবিৰত অংশগ্ৰহণ কৰা বিভিন্ন বেংকৰ প্ৰতিনিধিৰ সহায়ত নিজৰ বেংক একাউণ্টৰ সৈতে আধাৰ নম্বৰ সংলগ্নৰ লগতে প্ৰত্যক্ষ লাভ হস্তান্তৰ ডিবিটিৰ বাবে প্ৰয়োজনীয় কাম সম্পূৰ্ণ কৰাৰ সুবিধা প্ৰদান কৰিব এইখন শিবিৰত। তাৰপিছত একেবাৰে লাষ্টত কোৱা হৈছে শিবিৰত ইণ্ডিয়ান পোষ্ট পে'মেণ্ট বেংকৰ প্ৰতিনিধিৰ সহায়ত প্ৰত্যক্ষ লাভ হস্তান্তৰ বাবে সক্ষম আধাৰ সংযুক্ত বেংক একাউণ্ট খোলাৰ সুবিধা থাকিব। তো অসম চৰকাৰে আয়োজন কৰা শিবিৰত পি এম কিষাণৰ ই কে ৱাই চি বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডৰ লিংক, আৰু যিসকল মানুহে এতিয়ালৈকে বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক কৰিব পৰা নাই সেইসকল মানুহৰ কাৰণে ইণ্ডিয়ান পোষ্ট পে'মেণ্ট বেংকত আধাৰ সংযুক্ত বেংক একাউণ্ট খুলি দিয়াৰ ব্যৱস্থা কৰিব। তো আজি ইমানেই।